মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ আগত HSLC এক্সামিনেশ্যন 2022 জিঅ'গ্ৰাফি ইলেক্টিভৰ কোৱেশ্যন পেপাৰৰ দ্বিতীয় খণ্ডটিলৈ আহিছোঁ। দ্বিতীয় খণ্ডত মই তোমালোকৰ কোৱেশ্যন নম্বৰ 9ৰ পৰা কৰি দিম। অলৰেডি প্ৰথম খণ্ডত তোমালোকক 8 নম্বৰ কোৱেশ্যনলৈকে কৰি দিয়া হৈছিল। আশা কৰোঁ সেই ভিডিঅ'টো পাইছা। আৰু যিসকল মৰমৰ ছাত্ৰ-ছাত্ৰীয়ে সেই ভিডিঅ'টো চোৱা নাই, এই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত এই প্ৰথম ভিডিঅ'টিৰ লিংক দিয়া আছে, তোমালোকে লিংকত গৈ এই ভিডিঅ'টো চাব পাৰা। এতিয়া আমি 9 নম্বৰ কোৱেশ্যনৰ পৰা আহোঁ। 9 নম্বৰ প্ৰশ্নটো হ'ল, হিমবাহে সৃষ্টি কৰা দুখন ক্ষয়জনিত অৱয়বৰ নাম উল্লেখ কৰা। 2 নম্বৰ আছিল আনচাৰ, হিমবাহে সৃষ্টি কৰা দুটা ক্ষয়জনিত অৱয়বৰ নাম হ'ল নাম্বাৰ 1 জঙা শৃংগ আৰু নাম্বাৰ 2 ওলোমা উপত্যকা। এতিয়া আমি 10 নম্বৰ কোৱেশ্যনলৈ আহা। ওলোমা উপত্যকাৰ অৰ্থ লিখা। দেখিছা আগৰটোৰ আনচাৰ ইয়াতে আছে, ওলোমা উপত্যকাৰ অৰ্থ লিখা। তোমালোকে আনচাৰটো ৰিজাই চাব পাৰা। ওলোমা উপত্যকা হল হিমবাহে সৃষ্টি কৰা এক ক্ষয়জনিত অৱয়ব। সাধাৰণতে মূল নদীলৈ উপনদীবোৰ বৈ অহাৰ দৰে মূল হিমবাহলৈকে উপ হিমবাহ কিছুমান আহে। মূল হিমবাহৰ উপত্যকা তুলনামূলকভাৱে ডাঙৰ আৰু দ। উপ হিমবাহৰ উপত্যকা সৰু আৰু কম দ, য'ত আহি উপ হিমবাহ মূল হিমবাহৰ লগত লগ লাগে, তাতে স্বাভাৱিক কাৰণতে উপ হিমবাহৰ উপত্যকাটো মূল হিমবাহৰ উপত্যকাৰ ওপৰত ওলমি থকা যেন লাগে। সেয়ে উপ হিমবাহৰ উপত্যকাটোক ওলোমা উপত্যকা বুলি কোৱা হয়। বুজি পাইছা? এতিয়া 11 নং কোৱেশ্যনলৈ আহা। মৰুভূমিত বিস্তৃত বানপানীৰ সৃষ্টি কেনেকৈ হয় উল্লেখ কৰা। আনচাৰ, কোনো কোনো সময়ত অতি কম সময়ত মৰুভূমিত তীব্ৰ বৰষুণ হয়। এনে বৰষুণে বালিময় মৰুপৃষ্ঠত হঠাতে বানপানীৰ সৃষ্টি কৰি ভূপৃষ্ঠৰ পৰিৱৰ্তন সাধন কৰে। বহু ঠাই বিয়পি হঠাতে হোৱা এনে বানপানীক বিস্তৃত বানপানী বলে। এনে ধৰণৰ ক্ষণস্থায়ী কিন্তু তীব্ৰ বানপানীয়ে মৰুভূমিৰ এঠাইৰ পৰা আন ঠাইলৈ বালি বোকা জাৱৰ জোথৰ আদি কঢ়িয়াই নি মৰুপৃষ্ঠৰ পৰিৱৰ্তন ঘটে। গতিকে এইখিনি আছিলে কি বা মৰুভূমিত হোৱা বিস্তৃত বানপানীৰ বিষয়ত চমু বৰ্ণনা। এতিয়া 12 নম্বৰ প্ৰশ্নলৈ আহা। হিমবাহৰ ওপৰত গোলকীয় উত্তাপ বৃদ্ধিৰ সম্ভাব্য প্ৰভাৱ উল্লেখ কৰা। 2 নম্বৰ আছিল আনচাৰ, হিমবাহৰ ওপৰত গোলকীয় উত্তাপ বৃদ্ধিৰ সম্ভাব্য প্ৰভাৱ বহুতো আছে। তাৰ ভিতৰত মই দুটা উল্লেখ কৰিছোঁ, যিহেতু 2 নম্বৰ আছে। নাম্বাৰ 1, গোলকীয় উত্তাপ বৃদ্ধিয়ে হিমবাহৰ অপ্ৰাকৃতিকভাৱে গলাব পাৰে, হিমবাহক অপ্ৰাকৃতিকভাৱে গলাই দিব পাৰে, আৰু ইয়াৰ ফলত মেৰু প্ৰান্তত আৰু পাৰ্বত্য অঞ্চলৰ স্থলাকৃতিত যথেষ্ট পৰিৱৰ্তন আনে। নাম্বাৰ 2, সাগৰীয় পানীৰ স্তৰ ওপৰলৈ উঠিবলৈ আৰম্ভ কৰিছে এই গোলকীয় উত্তাপনৰ ফলত বানপানীৰ সৃষ্টি হয়, সাগৰীয় জীৱসমূহ ধ্বংসৰ গৰাহত ঠেলি দিব। গতিকে এই দুটাই হ'ল সম্ভাৱ্য প্ৰভাৱ। নাও কাম টু কোৱেশ্যন নম্বৰ 13, ভাষিক অঞ্চলৰ সংজ্ঞা দিয়া। 2 নম্বৰ আছিল আনচাৰ, পৃথিৱীৰ যি অংশত একেধৰণৰ ভাষা কোৱা হয় সেই অংশক ভাষাটোৰ নাম অনুসৰি ভাষিক অঞ্চল বোলে, যেনে হিন্দী ভাষী অঞ্চল, অসমীয়া ভাষী অঞ্চল, বড়োভাষী অঞ্চল, বাংলা ভাষী অঞ্চল আদি। গতিকে ভাষিক অঞ্চলসমূহ ভাষাৰ ভিত্তিত
ভাগ করা হয়, যেটো এতিয়া 14 নং কোশ্চিন লৈ আহা। পৃথিৱীৰ দুটা প্ৰাকৃতিক অঞ্চলৰ নাম লিখা। 2 নম্বৰ ভেৰি ভেৰি ইজি কোশ্চিন, ইয়াতে তোমালোকৰ বহুতো প্ৰাকৃতিক অঞ্চল আছে, তাৰ ভিতৰত তোমাৰ কি লিখিব লাগে, দুটা লিখিব লাগে। মই দুটা লিখি দিছোঁ, তোমালোকে বাকীখিনি কিতাপততো আছেই, তোমালোকে এইটো মোৰ একেবাৰে বিশ্বাস তোমালোকৰ গোটেইখিনি ল'ৰা ছোৱালীয়ে এই প্ৰশ্নটোৰ আনচাৰ কৰিব পাৰিছে। অ'কে, আনচাৰ পৃথিৱীৰ দুটা প্ৰাকৃতিক অঞ্চলৰ নাম হ'ল, 1 নিৰক্ষীয় অঞ্চল, 2 মৌচুমী অঞ্চল, ভূমধ্য আগ্ৰী অঞ্চল, তুন্দ্ৰা অঞ্চল, বহুতো অঞ্চল আছে। গতিকে এই দুটা তাৰ মাজৰ পৰা মই দি দিছোঁ, হয়তো তোমালোকে কৰিছাই। এতিয়া 15 নম্বৰ প্ৰশ্নলৈ আহা। 15 নম্বৰ প্ৰশ্নটো আৰু ইজি দিছিলে, এইটো জাষ্ট দুটাৰ নাম লিখিবা, 2 নম্বৰ পাবা, ভেৰি ইজি দিছিল। আশা কৰোঁ তোমালোকৰ সকলোৱে এই প্ৰশ্নটোৰ উত্তৰটো কৰিব পাৰিছা। প্ৰশ্নটো হ'ল মৌচুমী অঞ্চলৰ দুবিধ প্ৰধান শস্যৰ নাম উল্লেখ কৰা। মৌচুমী অঞ্চলত বহু ধৰণৰ শস্য পোৱা যায়, তাৰ ভিতৰত দুবিধ লিখিব দিছে, মই 4টা লিখি দিছোঁ, জানাই এইটো ইজি। ধান, ঘেঁহু, চাহ, কুঁহিয়াৰ, ইয়াৰ পৰা 2টা লিখিলে হৈ যাব, আৰু আছে। অ'কে, এইখিনিতে মই তোমালোকৰ আগত এটা ঘোষণা কৰিব খুজিছোঁ যে যিহেতু তোমালোকৰ HSLC এক্সামিনেশ্যন শেষ হৈ গ'ল, গতিকে তোমালোকে এতিয়া ঘৰত অলপ ৰেষ্টৰ প্ৰয়োজন আছে, ৰেষ্ট লোৱা আৰু সময় উলিয়াই তাৰ ফাঁকতে মোবাইলত তোমালোকে মোৰ অইন এটা চেনেল আছে, সেইটো ইংলিছৰ চেনেল, সেইটোৰ নাম হ'ল ইংলিছ লাৰ্ণিং আছাম। তাতে গৈ তোমালোকে ইংৰাজীৰ বিষয়ে পঢ়িব পাৰা, তাতে ইংৰাজী ফাৰ্ষ্ট ইয়াৰ, ছেকেণ্ড ইয়াৰ, HS ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ ইংৰাজী টেক্সট বুক, গ্ৰামাৰ, কম্পজিশ্যন গোটেইখিনি আলোচনা কৰা হৈছে। গতিকে তোমালোকে তাতে যাই গোটেইখিনি তোমালোকক চেপ্টাৰখিনি ধুনীয়াকৈ বুজাই দিয়া হৈছে, চেপ্টাৰখিনি আগতে বুজি লৈ তাৰপিছত তোমালোকে কোশ্চিন আনচাৰখিনি ফুল্লি চলিউশ্যন কৰি দিয়া হৈছে, তাতে চাব পাৰা। অ'কে, এতিয়া 16 নম্বৰলৈ আহোঁ। ভাৰতৰ 2টা কৃষি অঞ্চলৰ নাম উল্লেখ কৰা, ভেৰি ইজি। ভাৰতৰ 2টা কৃষি অঞ্চলৰ নাম হ'ল, ভালেকেইটা আছে, তাৰ ভিতৰত তোমালোকে 2টা লিখিলে হৈ যাব, মই যি 2টা লিখিছোঁ সেই 2টাই যে লিখিব লাগিব, এইটো সেনেকুৱা নহয়। 1 ধান, মৰাপাট, চাহ কৃষি অঞ্চল, 2 নম্বৰ ঘেঁহু আৰু কুঁহিয়াৰ কৃষি অঞ্চল। নেক্সট কোৱেশ্চনটো 17 নম্বৰ, কপাহ মাটি বুলিলে কি বুজা, বঢ়িয়া কোৱেশ্চন দিছিল, তোমালোকৰ জিঅ'গ্ৰাফি বহুত ইজি দিছিল। অ'কে, কপাহ মাটি বুলিলে কি বুজা, আনচাৰ লাভা অৱক্ষেপণৰ পৰা গঠিত হোৱা মৃত্তিকাক লাভা মৃত্তিকা বোলে, এই মাটি কলা বাবে ইয়াক কলা বা কৃষ্ণ মৃত্তিকা বোলে, এনে মাটিত কপাহ খেতি অতি ভাল হয় বাবে ইয়াক কপাহ মাটি বুলি কোৱা হয়। তাৰমানে কি, যি কলা মাটিত কপাহ খেতি ভাল হয়, সেইকাৰণে সেই কলা মাটিক বা কৃষ্ণ মৃত্তিকাক আমি কি বুলি কওঁ, কপাহ মাটি বুলি কওঁ। অ'কে, ঠিক আছে, এতিয়া মই আজিৰ ভিডিঅ'ৰ শেষ প্ৰশ্নটিলৈ আহিছোঁ। আজিৰ ভিডিঅ'ৰ শেষ প্ৰশ্নটি হ'ল পৰিৱেশৰ অৰ্থ কি বা অৰ্থ লিখা, 2 নম্বৰ। গতিকে এইটোও সহজ, তোমালোকে এইটোও কৰিব পাৰিছা বুলি মোৰ বিশ্বাস আছে, গতিকে এইটো চোৱাচোন। আনচাৰ পৰিৱেশ শব্দটোৱে যিকোনো জীৱ বা জীৱৰ সম্প্ৰদায়ৰ কেওখাকৰ অৱস্থাকে বুজায়। পৰিৱেশৰ উপাদান জীৱ বা অজীৱ উভয় প্ৰকাৰৰ হ'ব পাৰে। জীৱ উপাদান হ'ল মানুহ, উদ্ভিদ আৰু প্ৰাণী, আৰু অজীৱ উপাদান যেনেকুৱা এই তোমাৰ বায়ু, পানী, মাটি, এইবিলাক। গতিকে এই গোটেইখিনি মিলে কি হয়, পৰিৱেশ হয়। পৰিৱেশ অগণন উপাদানৰ পাৰস্পৰিক সম্পৰ্কৰ ফল। গতিকে এইখিনি আছিলে তোমালোকৰ পৰিৱেশ শব্দটোৰ অৰ্থ। আশা কৰোঁ আজি মই তোমালোকৰ আগত আগবঢ়োৱা 2 নম্বৰৰ প্ৰশ্নখিনি তোমালোকে বুজি পাইছা আৰু তোমালোকে পৰীক্ষাত লিখা আনচাৰ লগত মিলাই চাইছা। আশা কৰোঁ সকলো মৰমৰ ছাত্ৰ ছাত্ৰীয়ে শুদ্ধ কৰিব পাৰিছা। অহা ভিডিঅ'ত মই তোমালোকক 19 নম্বৰ কোৱেশ্যনৰ পৰা কৰি দিম, ফুল্লি চলিউশ্যন তোমালোকৰ জিঅ'গ্ৰাফি কৰি দিবলৈ প্ৰয়াস কৰিম। লগতে যিসকলৰ এডভান্স আছে, এডভান্সটো
ফুললি সলিউশন করে দিবলে প্রয়াস করে আছো। অলরেডি তিনটা ভিডিও আপলোড করেছো আর বহুত লড়া ছালে মোক আরবি আর সংস্কৃতর ভিডিও দিব কইছে, মই ট্রাই করে আছো, হয়তো দুই এদিন লাগি যাব পারে, মই তোমালোকৰ আশা পূরণ করবলে চেষ্টা করি। হওদো হত তোমালকে ঘরত সুস্থ থাকা, ভালে থাকা, ভালদরে এনজয় করা। থ্যাংক ইউ ফর ওয়াচিং।